হে গাইজ, কি খবৰ চবৰে? আশা কৰোঁ ভালে আছে বুলি। অসমৰ নাম্বাৰ ওৱান প্ৰাইভেট জব পৰ্টেললৈ চবকে স্বাগতম কৰিলোঁ। আৰু আজিও কিছুমান ভাল ভাল ভেকেঞ্চি ডিছকাছ কৰিম। বন্ধন বেংক শ্বপিং মলৰ ভেকেঞ্চি আছে, য'ত কোনো ধৰণৰ ফিজ দিব নালাগে, কোনো ধৰণৰ কনচালটেঞ্চি আছে নোযোৱাকৈ, ঘৰ থাকি থাকি আৰামছে আবেদন বা এপ্লাই কৰিব পাৰিব। সমানেষ্ঠকৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিছে। সদায় নিচিনা খালি গুগলত ঠাই টাইপ কৰি দিলে হ'ল আমাৰ চেনেলৰ নাম অসম জব ফ্ৰী নেটৱৰ্ক, সেনেকুৱা ৱেবছাইটটো আহি যাব, য'ৰ পৰা মই সদায় আপোনাৰ চাকৰিবোৰ আপডেট দিওঁ। আৰু আপুনি নিজে সেই ৱেবছাইটটো ভিজিট কৰি চাকৰিবোৰ চাব পাৰিব আৰু এপ্লাই কৰিব পাৰিব। আজি আপোনালোকৰ বহুতে কৈ আছিল দাদা বন্ধন বেংকৰ চাকৰি লাগে, চ' লৈ আহিছোঁ বন্ধন বেংকৰ চাকৰি। আপোনালোকৰ 6খনমান ডিষ্ট্ৰিক্টৰ পৰা ভেকেঞ্চিটো আহিছে, ভালদৰে আমি ডিছকাছ কৰি আছোঁ। তাৰ আগতে যদি যোৱা পৰহি ভিডিঅ'টো চোৱা নাই, চাই ল'ব পাৰে। আপোনালোকে যোনবোৰ কমেণ্ট কৰিছিলে সেইবোৰে চাকৰি ইয়াতে আছে, নগাঁও হওক, তেজপুৰ হওক, তাৰপিছত বৰাক ভেলী, মেঘালয়, তিনিচুকীয়া, চব ভালেমান ডিষ্ট্ৰিক্টৰে ভেকেঞ্চি আছে। যদি চোৱা নাই চাই ল'ব পাৰে। এনেকুৱা সদায় ভেকেঞ্চি আপডেট আহিয়ে থাকে, সেইটো কাৰণে যাতে সদায় ভেকেঞ্চি আপডেট সদায় চাবলৈ চেষ্টা কৰে, নহ'লে আপোনালোকৰ লাষ্ট ডেট যোৱাৰ পিছত এপ্লাই কৰিলে আপোনালোকৰ এপ্লাই কৰা নহ'ব। চ' আজি ভেকেঞ্চি আমি ডিছকাছ কৰিলোঁ সময় নষ্ট নকৰি। আগতে আমি ন'টিফিকেশ্যন এটা দিব গৈছোঁ, আমাৰ অসম জব ফ্ৰী নেটৱৰ্কৰ ভিডিঅ' চাই যোনে চাকৰি পাইছে বা শ্বৰ্ট লিষ্টেড হৈছে সবকে অভিনন্দন জনাইছোঁ। আৰু মামুৰ দাস, তেওঁ আমাৰ ভিডিঅ' চাই কাৰ্টো মেট্ৰিকতো চাকৰি পাইছিলে, কিন্তু তেওঁৰ এক্সাম থকাৰ কাৰণে জইনিং কৰিব নোৱাৰিলে। চ' আজিও এইটো কোম্পানী বা এইটো আপোনালোকৰ অফিচৰ পৰা ভেকেঞ্চি আহিছে, যোনে যোনে ইণ্টাৰেষ্ট হয় এপ্লাই কৰিব পাৰে। তাৰপিছত আপোনালোকৰ বহুতে চাকৰি পাইছে, মই দুটামান কমেণ্ট পঢ়ি দিছোঁ। কেৰেক্টাৰ অফ এক ৱৰ্ল্ড, তেওঁ নিজৰ নামটো লেখা নাই, তেওঁ আমাৰ ভিডিঅ' চাই লোকেল ৰিচাৰ্চ পাৰ্চনত চাকৰি পাইছে। চ' যোনে যোনে চাকৰি পায় আমাক নিশ্চয় এটা কমেণ্ট কৰি জনাব, সেইটো আমি নেক্সট ভিডিঅ'ত পঢ়ি দিম, যাতে বেলেগ কেণ্ডিডেটবিলাকক মটিভেট হয় আৰু ভাল ভাল চাকৰি এপ্লাই কৰি যায়। আৰু আজি আপোনালোকৰ আহিছে বন্ধন বেংক ৰিক্ৰুইটমেণ্ট আছাম, আৰু বন্ধন বেংকৰ চাকৰি আহিছে। কোনো ধৰণৰ এক্সাম নহয়, কোনো ধৰণৰ ফিজ দিব নালাগে, চেলাৰী হ'ব 18,000 to 30,000। আপোনালোকৰ ইমেইল আইডি দিয়া হ'ব, ইমেইল আইডি দি এপ্লাই কৰিব লাগিব অসমৰ বন্ধন বেংকৰ চাকৰি, অসমৰে গোটেইকেইটা। প্ৰথম আপোনালোকৰ শ্বপিং মলৰ ভেকেঞ্চিটো মই কৈ দিছোঁ। শ্বপিং মল মানে ডিপাৰ্টমেণ্টেল ষ্ট'ৰৰ পৰা আহিছে, শ্বপিং মল টাইপে হয়, কুইক শ্বপিং নামৰ সুন্দৰপুৰৰ পৰা আহিছে। কেচিয়াৰ কাম চেল এক্সিকিউটিভৰ ভেকেঞ্চি, এইটো কাৰণে আপোনালোকৰ গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব আৰু 2 বছৰ অভিজ্ঞতা হ'ব লাগিব কেছ হেণ্ডেল কৰা। আৰু আপোনালোকৰ সামন উইথ এক্সপিৰিয়েঞ্চ অফ ফ্ৰণ্ট অফিচ বিলিং, ফ্ৰণ্ট অফিচ বিলিঙৰ অলপমান অভিজ্ঞতা হ'ব লাগিব যদি আপোনাৰ ইণ্টাৰেষ্টেড হয় বা অভিজ্ঞতাখিনি আছে। 17 ডিচেম্বৰ আগত ATM লৈ যদি ৰিজুমিখন পঠাই দিব পাৰে, সেইমতে পিছলৈ যদি ইণ্টাৰভিউৰ কাৰণে মাতে যাব লাগিব। অৰিজিনেল কপিখন এতিয়াও দি দিছোঁ আৰু যোৱাকালি আমাৰ টেলিগ্ৰাম গ্ৰুপতো অৰিজিনেল কপিখন দি দিছোঁ, যদি টেলিগ্ৰাম গ্ৰুপত জইন হোৱা নাই হ'ব পাৰে, তাতে আপডেটবোৰ পাই থাকিব। নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে তেজপুৰৰ ভেকেঞ্চি, আৰ্মি পাব্লিক স্কুল তেজপুৰৰ পৰা ভেকেঞ্চি আহিছে। টিচাৰৰ ভেকেঞ্চি PGD, TGD আৰু PRT চাই ল'ব ছাবজেক্টকেইটা। 25 ডিচেম্বৰ আগত এপ্লাই কৰিব লাগিব, এড্ৰেছ দি আছে আৰু এডভাৰ্টাইজমেণ্ট ডিটেইলছ বা অৰিজিনেল কপিখন যদি চাব খোজে ক্লিক হেয়াৰ ক্লিক কৰি চাই ল'ব পাৰে। নেক্সট ভেকেঞ্চি আহিছে বন্ধন বেংক, বহুতে কয় যে বহুত কমেণ্ট পাইছোঁ মই বন্ধন বেংকৰ চাকৰি লাগে, চ' লৈ আহিছোঁ বন্ধন বেংকৰ চাকৰি। কাষ্টমাৰ ৰিলেশ্যন অফিচাৰ ৰিটেইল বেংকিঙৰ চাকৰি, এইটো কাৰণে আপোনালোকৰ লোকেল লেংগুৱেজ মানে অসমীয়া জানিব লাগিব আৰু ইংলিছ যদি জানে প্ৰেফাৰেঞ্চ দিয়াব। আৰু টু এচিভ ব্ৰাঞ্চ আৰু ইণ্ডিভিজুৱেল বিজনেছ টাৰ্গেট, টাৰ্গেটবোৰ এচিভ কৰিব লাগিব, হেণ্ডেল কৰিব লাগিব ফ্ৰণ্ট ডেস্ক আৰু এটেণ্ড কৰিব লাগিব। কাষ্টমাৰ কিবা যদি কুৱেৰিজ বা ৰিকুৱেষ্ট থাকে সেইবোৰ এটেণ্ড কৰিব লাগিব। ডুমডুমা, ডিগবৈ, চদিয়া, তাৰপিছত আপোনালোকৰ ধেমাজি, মেৰাপানী, হেলেম, বিশ্বনাথৰ পৰা আহিছে। চ' ভালেমান ডিষ্ট্ৰিক্ট 1, 2, 3, 4, 5, 6, 7 ডিষ্ট্ৰিক্টৰ পৰা ভেকেঞ্চি আহিছে। চ' আপোনালোকৰ এইটোৰ কাৰণে বেচেলৰ ডিগ্ৰী লাগিব আৰু অভিজ্ঞতা অলপমান বিচৰা হৈছে, মিনিমাম 2 বছৰ এটা অভিজ্ঞতা লাগিব ব্ৰাঞ্চ বেংকিং ইন চিমিলাৰ পজিশ্যন। বহুতে কৈছিল ফ্ৰেছাৰ্ছৰ বন্ধন বেংকৰ চাকৰি লাগে, কিন্তু ওলোৱা নাই যিহেতু দিব নোৱাৰোঁ, সেইটো কাৰণে যোনটো ওলাইছে সেইটোৱে দিব পাৰোঁ। আপোনালোকৰ অভিজ্ঞতা থকা আহিছে, পিছলৈ যদি ফ্ৰেছাৰ্ছ ওলায় মই নিশ্চয় ভিডিঅ'ত দিম, কিন্তু বৰ্তমান এক্সপিৰিয়েঞ্চৰ চাকৰি আহিছে বন্ধন বেংকৰ পৰা আৰু এজ লিমিট 32 ইয়াৰ্ছলৈ হ'ব লাগিব। আপোনাৰ যদি ইণ্টাৰেষ্ট থাকে আপোনালোকৰ নিজৰ ৰিজিউমখন ATM পঠাই দিব পাৰে, আপোনালোকৰ ATM পঠাই দিব পাৰে। ছাবজেক্ট লাইনৰ লিখি দিব নাপাহৰিব, এইটো কেৰিয়াৰ অপৰচুনিটি আই বন্ধন বেংক CR প্ৰেফাৰ্ড লোকেশ্যন। মই 7টা লোকেশ্যন যে কৈ দিলোঁ, ডুমডুমা, তাৰপিছত আপোনালোকৰ হেলেম, তাৰপিছত বিশ্বনাথ, এইকেইটাৰ ভিতৰত কোনটো লোকেশ্যনত কৰিব খোজে সেইটো লিখি দি পঠাই দিলে আৰু অৰিজিনেল কপিখন বা এডভাৰ্টাইজমেণ্ট ডিটেইলছখন এতিয়া ক্লিক কৰি পাই যাব, সেইখন চাই ল'ব পাৰে। তাতে আপোনালোকৰ একেখিনি বস্তুৱে পাব, কিন্তু সেইখন অৰিজিনেল কপি হয়, চাই ল'ব পাৰে আৰু শ্বেয়াৰো কৰিব পাৰে আপোনাৰ ফ্ৰেণ্ডৰ সৈতে যোনে যোনে এক্সপিৰিয়েঞ্চ থকা চাকৰি বিচাৰি আছে। নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে আজগাৰ ভেলী একাডেমি আগিয়াৰ পৰা ভেকেঞ্চি, এইটো আপোনালোকৰ গোৱালপাৰাৰ ফালে আছে। পল ক্ৰিয়েশ্যন টিচাৰ বিচৰা হৈছে অসমীয়াৰ কাৰণে আৰু এইটো কাৰণে MA in SMEs যদি আছে আপোনালোকৰ হ'ব, তেতিয়া আৰু প্ৰেফাৰেঞ্চ দিব। যদি BA আছে, লাষ্ট ডেট হ'ল 19 ডিচেম্বৰ, তাৰ আগতে এপ্লাই কৰিব লাগিব, ইমেইল আইডি দি আছে, ফোন নম্বৰ দি আছে, যোগাযোগ কৰি ল'ব পাৰে। নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে ইউনিলিভাৰ কোম্পানী, ইউনিলিভাৰ কোম্পানী আপোনালোকে জানে বহুত ডাঙৰ এটা FMCG কোম্পানী হয় আৰু এইটো কাৰণে টেৰিটৰী চেলছ অফিচাৰ ভেকেঞ্চি ইজ নৰ্থ ইষ্ট ইণ্ডিয়াৰ কাৰণে
আৰু আপোনালোকৰ নৰ্থ ইষ্ট ইষ্ট ইণ্ডিয়াৰ কাৰণে ওড়িশা, ঝাৰখণ্ড, ৱেষ্ট বেংগল আৰু নৰ্থ ইষ্ট, নৰ্থ ইষ্টৰ যিকোনো জেগাতে পষ্টিং হ'ব পাৰে, কিন্তু এটা ভাল এটা চেলাৰি পাব। অভিজ্ঞতা হ'ব লাগিব 2 বছৰ ইন FMCG বা পেইন চেনেল চেলছত যদি কাম কৰা অভিজ্ঞতা আছে, MBA বা গ্ৰেজুৱেশ্যন হ'লে হৈ যাব। স্কিল লাগিব আপোনালোকৰ গুড কমিউনিকেশ্যন, লোকেশ্যন ফ্লেক্সিবিলিটি আৰু ROI আণ্ডাৰষ্টেণ্ডিং। আপুনি যদি ইণ্টাৰেষ্ট আছে ATM নিজৰ ইমেইলত পঠাই দিব পাৰে 16 ডিচেম্বৰ আগত। আৰু যিমানবোৰ চাকৰি এপ্লাই কৰে হেডিং খালি লিখি দিব নাপাহৰিব, এপ্লিকেশ্যন এপ্লাইড ফৰ দ্য পষ্ট অফ নেভিকেন্স। আপোনালোকৰ আহিছে ৰয়েল পাব্লিক স্কুল গুৱাহাটীৰ পৰা ভেকেঞ্চি, অসমীয়া টিচাৰৰ ভেকেঞ্চি আহিছে, BA MA কৰা হ'লে অসমীয়া লেংগুৱেজ। আপোনাৰ যদি ইণ্টাৰেষ্ট আছে কণ্টেক্ট নম্বৰ দিয়া আছে আৰু ইমেইল দি আছে, যোগাযোগ কৰি ল'ব পাৰে। নেভিকেঞ্চি আহিছে PK গ্ৰুপ গুৱাহাটীৰ পৰা ভেকেঞ্চি, HR অফিচাৰৰ ভেকেঞ্চি, এইটো কাৰণে MBA কৰা হ'ব লাগিব ইন এনি ডিচিপ্লিন, আৰু গুড কম্পিউটাৰ স্কিল হ'ব লাগিব। চেলাৰী হ'ব 15,000-20,000। আপুনি যদি ইণ্টাৰেষ্ট আপোনাৰ নিজৰ ৰিজিউমেখন বা CV ATM পঠাই দিব পাৰে। লোকেশ্যন হ'ল অফিচ এড্ৰেছ জুৰত লোকেশ্যন, 15 ডিচেম্বৰ আগত এপ্লাই কৰিব লাগিব। নেভিকেঞ্চি আহিছে DY365ৰ পৰা ভেকেঞ্চি, নিউজ চেনেল বহুতে জানে, এইটো নিউজ চেনেল হয় অসমৰে ভাল এটা নিউজ চেনেল হয়, তাতে যদি কাম কৰিব খোজে একেটা পষ্টৰ কাৰণে ভেকেঞ্চি আহিছে। ইংলিছ কণ্টেণ্ট ৰাইটাৰ মেলৰ কাৰণে মাছকম কৰা হ'ব লাগিব, ফ্ৰেছ আছে পাৰে, 1 ইয়াৰ যদি অভিজ্ঞতা আছে সিহঁতেও পাৰে। IT এক্সিকিউটিভ, এইটো কাৰণে আপোনালোকৰ ডিপ্ল'মা কৰা হ'ব লাগিব কম্পিউটাৰ এপ্লিকেশ্যন বা গ্ৰেজুৱেশ্যন ইন কম্পিউটাৰ চায়েন্স আৰু ইঞ্জিনিয়াৰিং ছফ্টৱেৰ বা নেটৱৰ্কিঙত, ফ্ৰেছাৰ্ছ আৰু এক্সপিৰিয়েঞ্চ দুটাই পাৰিব, 1 ইয়াৰ যদি অভিজ্ঞতা আছে। PCR এক্সিকিউটিভ, এইটো কাৰণে 6 মাহ এটা এক্সপিৰিয়েঞ্চ লাগিব, মিডিয়া বেকগ্ৰাউণ্ডত হ'ব লাগিব, তেতিয়া বেছি প্ৰেফাৰেঞ্চ দিয়া হ'ব। আপোনালোকৰ নিজৰ ৰিজিউমেখন ATM পঠাই দিব পাৰে, ছাবজেক্ট লাইনত কোনটো পষ্টৰ কাৰণে এপ্লাই কৰিছে লিখি দিলে হ'ল, 15 ডিচেম্বৰ আগত এপ্লাই কৰিব পাৰে। নেভিকেঞ্চি আহিছে ভিভো মোবাইল কোম্পানীৰ পৰা ভেকেঞ্চি, আৰু ৱেৰহাউচ এক্সিকিউটিভ মানে ৱেৰহাউচৰ আণ্ডাৰতে কাম কৰিব লাগিব য'ত মোবাইলবোৰ ৰখা হয়। গুৱাহাটী লোকেশ্যনৰ কাৰণে গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব, 2 বছৰ অভিজ্ঞতা লাগিব। আপোনালোকৰ যদি অভিজ্ঞতাখিনি আছে আপোনালোকৰ নিজৰ ৰিজিউমেখন ATM পঠাই দিব পাৰে 16 ডিচেম্বৰ আগত। নেভিকেঞ্চি আহিছে জীপ কাৰ ডিলাৰশ্বিপৰ ভেকেঞ্চি, কাৰ পেইণ্টাৰ, বডি শ্বপ এডভাইজাৰ, ফ্ল'ৰ কণ্ট্ৰ'লাৰ, PDA ইনচাৰ্জ, এইটো কাৰণে 2 বছৰ অভিজ্ঞতা লাগিব। অট'মোবাইল কাৰ ইণ্ডাষ্ট্ৰিত কাম কৰা, আপোনালোকৰ নিজৰ ৰিজিউমেখন বা CV হোৱাটছএপত পঠাই দিব 16 ডিচেম্বৰ আগত। নেভিকেঞ্চি আপোনালোকৰ আহিছে ইমপ্লেক্স ফেঞ্চাৰ প্ৰাইভেট লিমিটেডৰ পৰা ভেকেঞ্চি গুৱাহাটী, ৰিলেশ্যনশ্বিপ এক্সিকিউটিভ আৰু HR এক্সিকিউটিভৰ ভেকেঞ্চি, এইকেইটা কাৰণে খালি গ্ৰেজুৱেশ্যন হ'লে হ'ল, কণ্টেক্ট নম্বৰ দি আছে, ইমেইল আইডি দি আছে, 15 ডিচেম্বৰ আগত কণ্টেক্ট কৰি ল'ব পাৰে। নেভিকেঞ্চি আপোনালোকৰ আহিছে দুৰা ৰুফ নামৰ এটা কোম্পানীৰ পৰা ভেকেঞ্চি যোৰহাটৰ পৰা, এৰিয়া চেলছ মেনেজাৰ যোৰহাটৰ কাৰণে অভিজ্ঞতা লাগিব, 7 বছৰ ডিলাৰ মেনেজমেণ্ট, চেল আৰু মাৰ্কেটিং, পে'মেণ্ট কালেকশ্যন আৰু নিউ এৰিয়া ডেভেলপমেণ্টখিনি চাব লাগিব। আপুনি যদি ইণ্টাৰেষ্ট আছে আপোনালোকৰ ষ্টিল ইণ্ডাষ্ট্ৰিত যদি অভিজ্ঞতাখিনি আছে, এইটো মানে নিজৰ ৰিজিউমেখন পঠাই দিব পাৰে 18 ডিচেম্বৰ আগত। নেভিকেঞ্চি আপোনালোকৰ আহিছে কাৰ্ট অ' মেট্ৰিক ট্ৰেডিশ্যনেল প্ৰাইভেট লিমিটেড, এইটো বহুতে চাকৰি পাইছে আগতেও, আপোনালোক মই কমেণ্টত পঢ়ি দেখালোঁ আৰু আজিও চাকৰি ওলাইছে। ফাইল এক্সিকিউটিভৰ ভেকেঞ্চি দুটা ভেকেঞ্চি আছে, 15,000 চেলাৰি দিয়া হ'ব। ডিউটি হ'ব আপোনালোকৰ ৰাতিপুৱা 11টা বজাৰ পৰা ৰাতি 8টা বজালৈ, HS পাছ কৰা হ'লে হ'ল, আৰু এইকেইটা নলেজ লাগিব, আপোনালোকৰ কম্পিউটাৰ নলেজখিনি লাগিব, আৰু ফিমেল কেণ্ডিডেটক বেছি প্ৰেফাৰেঞ্চ দিয়াব যোনে এইকেইটা লেংগুৱেজ জানে, নাগামিজ, মণিপুৰী আৰু মিজো। আপুনি যদি ইণ্টাৰেষ্ট আছে কণ্টেক্ট নম্বৰ দিয়া আছে, যোগাযোগ কৰি ল'ব পাৰে HR সৈতে। নেভিকেঞ্চি আহিছে ব্ৰহ্মপুত্ৰ ক্ৰুজ প্ৰাইভেট লিমিটেড গুৱাহাটীৰ পৰা ভেকেঞ্চি, এলফেস্কো গ্ৰেণ্ড আপোনালোকে জানে যোনে গুৱাহাটীত থাকে, সেনেকুৱা আপোনালোকৰ ক্ৰুজৰ পৰা ভেকেঞ্চি আহিছে। ৰেষ্টুৰেণ্ট মেনেজাৰৰ ভেকেঞ্চি এলিজিবিলিটি হ'ল, এক্সপিৰিয়েঞ্চ হ'ব লাগিব, হোটেল হস্পিটেলিটি বেকগ্ৰাউণ্ডৰ হ'ব লাগিব। আপোনালোকৰ ইণ্টাৰেষ্ট হয় যদি তেতিয়াহ'লে 15 ডিচেম্বৰ আগত ATM নিজৰখন পঠাই দিব পাৰে, সেইমতে পিছলৈ যদি ইণ্টাৰভিউৰ কাৰণে মাতে যাব লাগিব। নেভিকেঞ্চি আহিছে HCCL গুৱাহাটীৰ পৰা ভেকেঞ্চি, চেল পাৰ্চনেল মেলৰ কাৰণে ভেকেঞ্চি আছে, আৰু আপোনালোকৰ এক্সপিৰিয়েঞ্চ লাগিব, 4 বছৰ, চেলাৰি হ'ব 10,000 আৰু চেল ইনচেণ্টিভ লাগিব। আৰু আপোনাৰ যদি ইণ্টাৰেষ্ট আছে ATM নিজৰ ৰিজিউমেখন পঠাই দিব পাৰে, সেইমতে পিছলৈ যদি ইণ্টাৰভিউৰ কাৰণে মাতে যাব লাগিব। নেভিকেঞ্চি আহিছে হাৰি গায়ত্ৰী দাস কলেজ, আপোনালোকৰ কলেজৰ পৰা ভেকেঞ্চি আহিছে প্ৰফেচাৰৰ ভেকেঞ্চি, এচিষ্টেণ্ট প্ৰফেচাৰৰ পলিটিকেল চায়েন্স, ইকনমিক্স আৰু লজিক আৰু ফিলচফিৰ কাৰণে, এইটো ৱেবছাইটত পাই যাব, কলেজৰ ৱেবছাইট আজি অলপমান পিছতে আপলোড কৰি দিব, তেতিয়া পাব, এতিয়া আপলোড কৰা নাই কাৰণ মই দিব পৰা নাই, নহ'লে মই দি দিলোঁ হয় কপিখন, কণ্টেক্ট নম্বৰ দি আছে, যোগাযোগ কৰি ল'ব পাৰে। ভেকেঞ্চি আহিছে ডিব্ৰুগড়ৰ পৰা ভেকেঞ্চি, ছলবুৰ্গ একাডেমিৰ ভেকেঞ্চি, ইকনমিক্স আৰু বায়'লজিৰ কাৰণে ভেকেঞ্চি আহিছে, ৱেলফেয়াৰ ছেট হ'ব লাগিব, এণ্ট্ৰেঞ্চ এক্সাম লাইক নীট CE 20 তাৰিখে ইণ্টাৰভিউ আছে 9টা বজাৰ পৰা। ভেকেঞ্চি আহিছে ফ্ৰণ্ট অফিচ এক্সিকিউটিভৰ ভেকেঞ্চি আহিছে হোটেল এখনৰ পৰা, 5 বছৰ অভিজ্ঞতা লাগিব, যদি ইণ্টাৰেষ্ট আপোনালোকৰ নিজৰ ৰিজিউমেখন ATM পঠাই দিব পাৰে। নেভিকেঞ্চি আহিছে দুটা একাউণ্টেণ্ট বিচৰা হৈছে CA ফাৰ্মৰ 6 মাইল VIP ৰোডৰ পৰা, কণ্টেক্ট নম্বৰ দিয়া আছে আৰু অভিজ্ঞতা লাগিব 2 বছৰ, BCOM পাছ কৰা হ'লে হ'ল। নেভিকেঞ্চি আহিছে ফিনো পে'মেণ্ট বেংকৰ পৰা ভেকেঞ্চি, টেৰিটৰি চেলছ মেনেজাৰ ভেকেঞ্চি আহিছে, ইম্ফল, শ্বিলং, মেঘালয়, গুৱাহাটী, মংগলদৈ আৰু গোৱালপাৰাৰ পৰা ভেকেঞ্চি আহিছে, CTC হ'ব 2.75 লাখ পাৰ এনাম।
আপোনালোকৰ এইকেইটা পঢ়ি ল'ব, এইখিনি লাগিব, কতখিনি কোৱালিফিকেশ্যন, আপোনাৰ যদি ইণ্টাৰেষ্ট আপুনি ৰিজিউমেখন এইটো মোলৈ পঠাই দিব 16 ডিচেম্বৰ আগত। নে ভেকেঞ্চি আহিছে আপোনালোকৰ এখন নিউ বিউটি ষ্টুডিঅ' আৰু স্পাৰ পৰা ভেকেঞ্চি, প্ৰফেচনেল হেয়াৰ ড্ৰেছাৰ, বিউটিচিয়ান আৰু থেৰাপিষ্টৰ ভেকেঞ্চি আহিছে 15 ডিচেম্বৰ আগত, কণ্টেক্ট কৰি ল'ব পাৰে। চ' ফ্ৰেণ্ড, আজিলৈ ইমানে। যদি ভিডিঅ'টো চাই ভাল লাগে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰি যাতে সিহঁতৰ এটা হেল্প হৈছে। আজিলৈ ইমানে, আগলৈ ভিডিঅ'বোৰ চাই থাকিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।